Come here. Yes, sir. Kindly distribute all the students. Okay. Okay. When the bell rang. Okay, sir. Name Harshita Hazarika, 100 out of 99 A plus. Name Harsh Das, F minus 100 out of 10. মই 99 পাইছো কি করে মই ইমান রিভাইজ করিছো বেঞ্চার আছে সি ন বহুত মানে মোট এই মার্কশিটখন খালি পেলালে এটা সার মাতি আনিছো আজিকালি সব প্লাস্টিকবোৰ বেয়া হ'ল বেক বেঞ্চাৰ হওক টপাৰ হওক শিকু হওক কোনো বলো মানুহটো মানুহে হ'ব এইজনী অথনি এবাৰ ভাল হৈ আছিলে তাৰপিছত এতিয়া যদি বেক বেঞ্চাৰ এইটো কোন আছিলে সি অকল পিছফালে গৈ কথাই পাতি থাকে কথাই পাতি থাকে কৈছে হৰ্ষ দাস এনেকুৱা মাৰিম কেতিয়াবা আজি মই পেৰেণ্টছ কল কৰিম ৰ'ব আজি চাই থাকক লিখা নাথাকিব নি হোটেল মাৰ্কছটো মাক দেউতাক লগাবলৈ একো দৰকাৰ নাই ন তোহে কম কি কম আৰু এইটো দিলে কিবা প্ৰিন্সিপাল ছাৰে ভাবিছে থাকে কথা চথা নাপাত এইটো মোৰ ডেইলি কাম বেলু মাৰিব এতিয়া মাৰিলে দুশবাৰ ৰিভাইজ কৰি ললো তিনিশবাৰ কৰিব লাগে আৰু ৰিভাইজ এবাৰ টপ মাৰিব এই লেচনটো এই লেচনটো হৈ গল চবে হৈ গল ক্লাছ টেনলৈকে চিলেবাছ শেষ মই এতিয়া অকমান টিভি চাওঁ চব শেষ হৈ আছে দুশবাৰ ৰিভাইজ হৈ গল এক্সামত চাকে আমনি লাগিছেগে দেই এটা কাম কৰো এই ভণ্টি ঘৰলৈ নাই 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 তাইতো কৰি দিম কি লোৱা আজিকালি অকল পঢ়া পঢ়া কি মুখখন চাপটো পাৰ কৰি আছ একদম পঢ়া পঢ়িছো এটা কামটো মই নেমানো ৰিলচটো বনাম হেল্ল' ছাৰ হেল্ল' অঁ মই এৰ দেউতাক কৈছোঁ হৰ্ষিতা আপোনাৰ ছোৱালীজনী বৰ বেয়া হৈছে গম পাইছেনে বাৰু অঁ এই মই অকণমান পঢ়াটো চাবহে পৰা নাই চাব আকৌ পঢ়াটো ইটো বাবা আমি চেষ্টা কৰিম
আজিটো এই ঘৰত গৈ মৰিলে আও এইটো দেখিছে নহয় এইটো ফাল খাই লব হব ছাৰ আমি হুটু বাবা এক অকণমান চাম এতিয়া আমি যাওঁ আমাৰ অকণমান কামো আছে আমি মানে এক ভালকৈ চাব নোৱাৰোঁ আমাৰ কামত য'তে ত'তে যোৱা হৈ থাকে চ' হিটু বাবা আমি চাবলৈ চেষ্টা কৰিম নহ'ব আমি টিউশ্যনো দিব লাগিব আপোনাৰ ওচৰতে টিউশ্যন দি দিম হ'ব ছাৰ হ'ব শুনিছানে শুনিছোঁ তাৰ ওচৰত টিউশ্যন যাব লাগিব কাইলৈপা আৰু যদি তাত নকহ শুনিছ নহয় এই চুলিখিনি চব উঘালি পেলাওঁ বল দিয়া অঁ মই পাহৰিয়ে গৈছিলোঁ এই নাম্বাৰকেইটা খুজিবলৈ দিয়কচোন অঁ কিমান পালে ন মই চোৱা নাই এতিয়ালৈকে 20 মান নে পাইছেনে নাই পোৱা নেকি 0 ছাৰ আপোনাৰ পঢ়াৰ ভুল হৈ গ'ল নেকি আজি মৰিলে দুযোৰ চেণ্ডেল যাব বল ছাৰ ই পঢ়াত কেনেকুৱা হৈছে আগতেতো একেবাৰে মুঠে নপঢ়ে আজিকালি অলপ অলপ পঢ়া হৈছে আৰু এইকেইদিন বাৰু মই ইয়াক ঠিকেই দেখিছোঁ পিছে ইয়াৰ নাম্বাৰটো কিমান আছে ন আপোনাৰ পঢ়াত ভুল হ'ল নে কি থেংকছ ফৰ ৱাচিং গাইজ আজি আমাৰ ষ্টৰিটো কেনেকুৱা পালে আপুনি ক'ব কমেণ্টত আজি হৈছিলে টপাৰ অৰ বেক বেঞ্চাৰ আৰু ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব এই ভিডিঅ'টো লাইক কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগে লগে বেল আইকনটো আৰু মই ডিছক্ৰিপশ্যনৰ এই চেনেলৰ লিংকটো দি দিম তাই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি লাইক টিপি চব কৰি দিব যিমান অপশ্যন আছে শ্বেয়াৰো কৰি দিব অঁ So bye guys, see you in the next video.